নমস্কাৰ আপোনালোকে চাই আছে ট্রুথ মই অভয় ভূঞা আজিৰ সময়ৰ ডাঙৰ কথাটো হৈছে দা ৱাৰ অন ড্ৰাগছ অসমে এজন নতুন মুখ্যমন্ত্ৰী পোৱাৰ পিছত যেন হঠাৎ অসম আৰক্ষীয়ে এটা অতুলনীয় শক্তি পাইছে যি শক্তিৰ ধৰণে অসমত বিভিন্ন ড্ৰাগছ ৰেকেট মাফিয়াক এৰেষ্ট কৰা হৈছে বিভিন্ন কাৰ্যসূচী আচলতে বন্ধ কৰাৰ কাম আৰম্ভ হৈছে যে ডাঙৰ প্ৰস্তুতি হ'ল ইয়াৰে আগৰ চৰকাৰৰ ছাৰ আপুনি যদি ইমানেই চিয়ৰি ক্ৰিমিনেল হয় ড্ৰাগ মাফিয়া হয় আপুনি ডাইৰেক্ট এৰেষ্ট কিয় নকৰে ইন্সপেক্টৰ জাভেদ শ্বিয়ৰ টু মাই পুৰা হয় ইভেন আই ট্ৰাষ্ট মাই খবৰিজ বাট মই এক ফুল এভিডেঞ্চ দি ধৰিব বিচাৰোঁ ৰেড হেণ্ডেড ৰংগে হাত একো বুজি পোৱা নাই ছাৰ আপুনিহে বেছি জানে আসাম পুলিশ উড়িয়া কি আছে খুলি দেখা জলদি জলদি দেখা স্যার লাই আকশন দেখা পাইছো সরি আর ডোন্ট মাইন্ড রং ইনফরমেশন বল কি হ'ল ছাৰ পিঁয়াজ কাটি আছো পেন অবাবে আকৌ এবাৰ ৰং ইনফৰ্মেশ্যন পালোঁ ডোন্ট মাইণ্ড কি ধুনীয়া গোন্ধ ঘুগুনিৰ কি কোৱা বে চাওঁ আই এম চ' ছৰি আকৌ ৰং ইনফৰ্মেশ্যন ডোন্ট মাইণ্ড You don't mind, right? Okay? ছাৰ মানে কোভেক্সিন আৰু কোভিশ্বিল্ড একেলগে ল'লোঁ মই হ'ব তুমি লোৱা ভেকচিন লোৱা ব'ল ছাৰ ই বাৰে বাৰে বাচি গৈ আছে যে মই কৈ আছোঁ ইয়াক ধৰি লওক আপুনি আই ন' দেট ইন্সপেক্টৰ জাভেদ মই পাৰিলে এতিয়া ইয়াক লগাব ভৰাই বি ডি এছ এম কৰি ইয়াৰ মুখৰ পৰা চব ওলাই দিলোঁ কিন্তু ন' আই ৱান্ট এভিডেঞ্চ মই এক ৰাংগে হাত ধৰিব বিচাৰোঁ আই ৱান্ট ইট ৰাইট হেণ্ডেড ছাৰ বেলেগৰ ঘৰত এনেকুৱা আহি ভাল লগা নাই তই চুপ থাক এতিয়াই সোমাব কিবাটো মিষ্টেক কৰিব তেতিয়া এক ৰংগে হাত ধৰি লওঁ কি হ'ল ছাৰ পিয়াজ যাব ওলাইছোঁ মই তাৰে পইচা আছে ইয়াতে এনভেলপত আৰু আপোনাৰ দুজনে মোৰ ঘৰত কি কৰি আছে ও আজি ইণ্টাৰনেশ্যনেল য়োগা দেহে নাছো য়োগা কৰি কৰি ভুলতে তোমাৰ ঘৰতে সোমাই আহিলোঁ অ' আচ্ছা
আচ্ছা ঠিক আছে তুমি তুমি যোয়া বিয়াত যোয়া ভালকে যোয়া বল স্যার কিবা দেখা পাইছিল র স্যার মোক দেখা নাই আরে র না We got him. Let's go. Gusigel. Hey, time of edit toy gusigel. Kabalago type pole gusigel. Salagia sort of a lady. Abka karumet head teriki. Skrrt skrrt. Mekhala mekhala. Say to skrrt skrrt hai asile. এইখন অসমে ভাই ইয়াতে স্কার্ট নহয় মেখেলা চলে আৰু আৰু তুমি তুমি কৰা কৰা ভালকে কৰা অল দ্য বেষ্ট তুমি চাগে অডিশ্যনছ কাৰণে প্ৰেক্টিছ কৰি আছা ৰাইট কৰা কুচিকেল কি আছে হাতত দেখা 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 কি হ'ল স্যার মোৰ বয়ফ্ৰেণ্ড হয় হাত ধৰি আছো বয়ফ্ৰেণ্ড কি আপোনাৰ প্ৰব্লেম হৈছে নেকি লাভ ইজ লাভ অ'কে আপুনি কোনো নহয় এনেকুৱা জাজ কৰিবৰ কাৰণে আপোনাৰ নামটো কওকচোন ফেচবুকত পষ্ট কৰিম নেকি না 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 একো প্ৰব্লেম নাই ধৰা ধৰা হাত ধৰা হাত ন' প্ৰব্লেম দুটা পেটি লৈ পেলাই এটা পেটিৰ পইচা দিছ যে ছেকেণ্ডটো কি তাৰিবি তই হা প্যারে হো সামনে হম কাবু মে কেসে রহে বহুত হৈ গ'ল বে লাষ্ট আৰু এবাৰ ট্ৰাই দিম নহ'লে জাভেদ উই হেভ টু ইউজ দ্যাট থিং লেকিন ছাৰ আপুনি চিয়'ৰ নে এইটো বস্তু ইউজ কৰিবলৈ মই যেতিয়া ক'ম তই জাষ্ট বস্তু ৰেডি ৰাখিবি আৰু আনিবি লেটছ ডু ইট সালা এক্সাম কেনসেল হওয়ার পিছত মানুষ স্ট্যান্ড করবো কই আছে ফালতু নাকি কি বিচাৰি আছে ছাৰ আৰু আপুনি ইমান কষ্ট কিয় কৰি আছে এক্সেক্টলি মই ইমান কষ্ট কিয় কৰি আছো এতিয়া তোক অসমীয়াৰ টেকনিক ইউজ কৰি ধৰিম মানে মানে জাৱেদ শিট রে জেঠি কিয় লৈ আনিলে রে ইহঁতে মিছা কৈ বাচি যাম বুলি নাভাবিবি ই চব সঁচা মিছা ধৰি লয় আৰু ইউ ৰেডি ফৰ দ্য ৰেপিড ফায়াৰ ৰাউণ্ড তোৰ নাম কি সামাৰ বৰুৱা তোৰ আচল নাম কি বাবলু এস্কোবাৰ
তোর বয়স কিমান 24 অসমৰ সবতকে বেছি কাজিয়া কত কত হয় ক্লাব হাউস আৰু কমার্স পইণ্ট কোকো কোলা নে পেপসি আপুনি বহুত সেক্সি পকা ধানৰ মাজে মাজে সৰু সৰু হুছেন ঐ সৰু সৰু হুছেন আলি আলি সৰু সৰু আলি ঐ সৰু সৰু আলি ও ফুল নুফুল কিয় তোৰ লগৰবোৰে যে ড্ৰাগছ খায় মইনো নাখাম কিয় এতিয়া মজা লাগিব না ভিৰু আৰু কিমান চাকনা দিবি মোক ধৰ ধৰ ইয়াক ধৰ শিট মেন আই হেভ বিন কট ৰেড হেণ্ডেড চালা গজমুৰা জেঠি এবাৰ জেলৰ পৰা ওলাব দে তোক চাই ল'ম আসাম পুলিচ লগত পাঙ্গা ইছে তো ফাঁসি হবি ফাঁসি থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' হোপ ইউ গাইজ লাইক ইট যদি আপোনালোকে ভিডিঅ'টো ভাল পালে দেন ছাবস্ক্ৰাইব কৰি দিয়ক এণ্ড আমি দেখা পাই আছোঁ যে 60% মানুহে ছাবস্ক্ৰাইব কৰা নাই বাকী 40% চাই আছে বাট ছাবস্ক্ৰাইব কৰা নাই 60% চ' আপোনালোকে ছাবস্ক্ৰাইব কৰি দিয়ক নতুন নতুন ভিডিঅ' আহি থাকিব অলপ ফাম্বল হৈ আছোঁ মই আৰু হাতখন মোৰ ৰেড এতিয়া হৈ আছে কাৰণ মই ভিডিঅ' ৰেড ৰেড হেণ্ডেড মই ধৰি ল'লোঁ মোক চ' ধুব পৰা নাই আচ্ছা আচ্ছা এইটো আমাৰ ভিডিঅ'ত বহুত আহি থাকে জাভেদ ব্ৰো বিগ শাউট টু জাভেদ ইনষ্টাগ্ৰাম একাউণ্ট দি থাকিব ফ'ল' কৰিব গুড বাই নহয় লাষ্টত কিবা ক'ব আছে গিভ অ'ৱে ইয়েছ ফাৰ্ষ্ট অফ অল থেংক ইউ চ' মাছ ফৰ 50K ছাবস্ক্ৰাইবাৰ্ছ উই আৰ ভেৰি গ্ৰেটফুল চ' আমিও ভাবিছোঁ কিবা আপোনালোকক গিফ্ট দিওঁ চ' আমি এটা গিভ অ'ৱে কম্পিটিশ্যন পাতি আছোঁ উইচ ইজ ইন এছ'চিয়েশ্যন উইথ বম হাউচ যোনটো এটা কাপোৰ এইবিলাক বস্তু কিনা এটা ইউ ন' পেজ হয় ইনষ্টাগ্ৰামত আছে আপুনি ডিছক্ৰিপশ্যনত লিংক আছে আপুনি চেক কৰিব পাৰে চ' ৰুলছ বহুত বেছি চিম্পল হয় আপোনালোকে খালী ইনষ্টাগ্ৰামত এটা ষ্টৰি দিব লাগে য'ত আপোনালোকে মোক ৰোহিত আৰু ৱাৰ্ম হাউচৰ টেগ দিব লাগিব এই তিনিটাই টেগ দিব লাগিব টেগ দি পেলাই লিখিব লাগিব ৱাই ইউ লাভ জি থ্ৰী আপুনি কিয় ভাল পায় কি এনেকুৱা বস্তু আছে যোনটো মানে আপোনালোকে আমাৰ চেনেলটো চালে বহুত ভাল লাগে সেইটো লিখিব লাগিব এণ্ড আপোনালোকে যিমান ধৰণে লিখিব 30, 40, 15 যিমানে হওক আমি সেইকেইজনৰ চিটোত নাম লিখিম নাম লিখি পেলাই এদিন আমি লাইভ আহি পেলাই চবৰ আগত আমি পিক কৰিম ৰেণ্ডমলি এনেকুৱা নহয় যে কি স্ক্ৰিপ্টেড বৰ্ডে হ'ব পাৰে ভাবিব পাৰে কি জাকে তাকে দিছে চ' আপোনালোকৰ আগতে চবকে এনেকৈ চকু মজি উঠাম যোন তিনিজন নাম আহে সেই তিনিজন আমি কিভাৱে দি আছোঁ চ' ইট উইল বি ফেয়াৰ ইনাফ আই গেছ চ' আৰু এবাৰ ৰুল ভালকৈ কৈ দিছোঁ ৰোহিত ছামাৰ আৰু ৱাৰ্ম হাউচ এই তিনিটা টেগ কৰা কম্পালচৰি হয় ৱাই ইউ লাভ জি3 লিখিব লাগে আৰু আই হোপ চবে পাৰ্ট লয় আৰু আমি চুন কমিউনিটিত ভালকৈ ৰুলছবিলাক ভালকৈ ৰিটাৰ্ণত ভালকৈ দিম চ' আই হোপ চবে পাৰ্ট লয় থেংক ইউ